বৰ্তমান প্ৰতিযোগিতামূলক ক্ৰীড়াৰ ক্ষেত্ৰখনত নিজকে প্ৰতিষ্ঠা কৰিব পৰাকৈ নৱ প্ৰজন্মৰ খেলুৱৈসকলক এক উন্নত প্ৰশিক্ষণ প্ৰদান কৰাৰ লক্ষ্যৰে শিৱসাগৰ ৰংপুৰ জ্যোতি ক্লাব শিৱসাগৰ ক্ৰীড়া সন্থা অৰ্জুন ভোগেশ্বৰ বৰুৱা এথলেটিক্স একাডেমী আৰু প্ৰবীণ এথলেটিক্স সন্থাৰ যৌথ উদ্যোগত জিলা ক্ৰীড়া বিষয়া আৰু ৰাইজৰ সহযোগত এক জুলাইৰ পৰা আৰম্ভ হোৱা এমহীয়া বিশেষ এথলেটিক্ছ প্ৰশিক্ষণ শিবিৰৰ মঙলবাৰে সামৰণি পৰে এন আই এছ প্ৰশিক্ষক প্ৰাঞ্জল বৰুৱা জোনালী বৰুৱা আৰু পি আই বিজয় শইকীয়া প্ৰবীণ খেলুৱৈ ৰজনী চেতিয়া আব্দুল হামিদ অনন্ত ৰাজকোঁৱৰ মকবুল হুছেইন ৰাজেন গগৈ আদিয়ে এথলেটিকছৰ অন্তৰ্ভুক্ত বিভিন্ন শিতানত প্ৰশিক্ষণ প্ৰদান কৰা উক্ত শিবিৰত উজনি অসমৰ গোলাঘাট শিৱসাগৰ তিনিচুকীয়া ধেমাজি আৰু মাজুলীৰ প্ৰায় দুই শতাধিক খেলুৱৈয়ে প্ৰশিক্ষণ গ্ৰহণ কৰিছিল ৰংপুৰ জ্যোতি ক্লাবৰ সভাপতি ৰাণা খানে সঞ্চালনা কৰা আৰু সম্পাদক বাবুল খানে হাত ধৰা সামৰণি অনুষ্ঠানত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকি অৰ্জুন ভোগেশ্বৰ বৰুৱাই নৱপ্ৰজন্মৰ খেলুৱৈসকলক নিজৰ লক্ষ্য স্থিৰ কৰি কঠোৰ অনুশীলন অব্যাহত ৰাখিবলৈ আহান জনায় ইয়াৰ উপৰি সামৰণি অনুষ্ঠানৰ লগত সংগতি ৰাখি ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত পুৰুষ আৰু মহিলাৰ শাখাত শিৱসাগৰ তথা অসমলৈ গৌৰৱ কঢ়িয়াই অনা কেইবাগৰাকীও প্ৰবীণ এথলেটিকছ খেলুৱৈক বিশেষভাৱে সম্বৰ্ধনা জনোৱাৰ লগতে প্ৰশিক্ষণ শিবিৰৰ সামৰণিত আয়োজন কৰা মাৰাথন দৌৰ প্ৰতিযোগিতাৰ বিজয়ীসকলক বঁটা প্ৰদান কৰা হয় শিৱসাগৰ ৰংপুৰ জ্যোতি ক্লাবত অনুষ্ঠিত সামৰণি অনুষ্ঠানত শিৱসাগৰ ক্ৰীড়া সন্থাৰ সভাপতি পুনাৰাম মিলি সম্পাদক মনোজ ভাগৱতী ফুটবল বিভাগৰ সম্পাদক মৃণাল চুতীয়া প্ৰবীণ এথলেটিক্স সন্থাৰ সভাপতি ৰুষেশ্বৰ বৰা সম্পাদক মান্না কুমাৰ গগৈ উপস্থিত থাকে নমস্কাৰ আমি এক জুলাইৰ পৰা আজিলৈকে এমাহ যোৰ আমি এথলেটিক্সৰ প্ৰশিক্ষণ দিয়া হ'ল ৰংপ্ৰজ্যোতি ক্লাব তাৰপিছতে আমাৰ অৰ্জুন ভোগেশ্বৰ বৰুৱা এথলেটিক্স একাডেমী আৰু য়াৰি ফাইভ আৱটানী স্পৰ্টছ একাডেমী আৰু শিৱসাগৰ ক্ৰীড়া সন্থাৰ উদ্যোগত আমি কৰিছিলোঁ ইয়াত দুশ নজন আমাৰ খেলুৱৈ অংশগ্ৰহণ কৰিছিলে তাৰপিছতে আমাৰ ঢৌকাখানাৰ পৰা আহিছে ধেমাজিৰ পৰা আহিছে তাৰপিছতে আমাৰ ডিব্ৰুগড়ৰ পৰা আহিছে গোলাঘাটৰ পৰা আহিছে তেনেকৈ ধৰণৰ গোটেই ল'ৰা ছোৱালীবিলাক আহিছে আমি নথৈ সুখী আমাৰ লক্ষ্য অলিম্পিক আৰু ইয়াৰ পৰাই মানে সৃষ্টি হওক অলিম্পিকলৈকে সেইকাৰণে আমাৰ পৰীক্ষকসকলকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ উদ্যোক্তা হৈ পিনি গতিকে আমাৰ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত আৰু খেলুৱৈ ভৱিষ্যত আমাৰ শিৱসাগৰৰ ভৱিষ্যত ইয়াৰ পৰাই গঢ় ল'ব বুলি আশা কৰিছোঁ ধন্যবাদ শিৱসাগৰৰ পৰা ছৈয়দ মুস্তাকুৰণৰ ৰিপৰ্ট অসম আদিত্য